নমস্কাৰ মই অমূল্য এডভান্স এক্সেল পাৱাৰ বি এণ্ড টেবল ট্ৰেইনাৰ আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম এডভান্স এক্সেলৰ এডভান্স কণ্ডিশ্যনেল ফৰ্মেটিঙৰ ওপৰত আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম এড ড্ৰপ ডাউন মেনু এণ্ড কণ্ডিশ্যনেল ফৰ্মেটিং ফাইণ্ডিং ছানডে ইউজিং কণ্ডিশ্যনেল ফৰ্মেটিং এণ্ড মেনি মোৰ আহক লেট নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ এইখিনি হ'ল আমাৰ ডাটা এই ডাটাখিনিৰ ওপৰত আজি আমি আলোচনা কৰিম কণ্ডিশ্যনেল ফৰ্মেটিঙৰ ওপৰত কণ্ডিশ্যনেল ফৰ্মেটিং মানে হ'ল যেতিয়া আমি কণ্ডিশ্যন দি কিবা এটা ডাটা ফৰ্মেটিং কৰোঁ বা পাৰ্টিকুলাৰ এটা এটা চেল বা এটা কলম আমাৰ বিচাৰিবলৈ ইজি হয় প্ৰথমতে আমি ইয়াত এটা ড্ৰপ ডাউন মেনু বনাম তাৰ কাৰণে আমি ক'ত যাম ডাটাত যাম ইয়াত যাম ডাটা ভেলিডেশ্যন ইয়াত আমি ল'ম লিষ্ট ইয়াত আমি চ'ৰ্চত যাম ইয়াত আমাৰ যিমানখিনি প্ৰডাক্ট কোড আছে আমি এই গোটেই প্ৰডাক্ট কোডখিনি চিলেক্ট কৰি দিম এইখিনি প্ৰডাক্ট কোড মই চিলেক্ট কৰিলোঁ দেন অ'কে ইয়াত আমাৰ প্ৰডাক্ট কোডখিনি আহি গৈছে ওপৰত আমি এটা হেডিং দি থৈছোঁ এই প্ৰডাক্ট কোডটোৱে মই ইয়াত হেডিঙত থৈছোঁ আমি যেতিয়া ইয়াৰ প্ৰডাক্ট কোডত যিকোনো এটা প্ৰডাক্ট কোডত আমি যেতিয়া ক্লিক কৰিম তেতিয়াহ'লে ইয়াত পাৰ্টিকুলাৰ এই প্ৰডাক্ট কোডটোৰ কিমানখিনি প্ৰডাক্ট চেল হৈছে হাইলাইট হ'ব প্ৰডাক্ট কোডখিনি আমি এটা লিষ্ট বনাই লৈছোঁ এতিয়া আমি কি কৰিম এতিয়া আমাৰ যিমান ডাটা আছে আমি এই গোটেই ডাটাখিনি চিলেক্ট কৰিম এইখিনি মই চিলেক্ট কৰিলোঁ ইয়াত আমি যাম হোম টেবত ইয়াত যাম কণ্ডিশ্যনেল ফৰ্মেটিং ইয়াত যাম নিউ ৰুল আমি ল'ব লাগিব ইউজ এ ফৰ্মুলা টু ডিটাৰমাইন হুইচ চেল অফ টু ফৰ্মেট লাষ্ট এই অপশ্যনটো চিলেক্ট কৰিব ফৰ্মেট ভেলু হুৱেৰ দিছ ফৰ্মুলা ইজ ট্ৰু এই চেলটোত ক্লিক কৰি আমি যাব লাগিব আমাৰ প্ৰডাক্ট কোডৰ ফাৰ্ষ্ট প্ৰডাক্ট কোডটো ক'ত আছে ফাৰ্ষ্ট প্ৰডাক্ট কোডটোত আমি ক্লিক কৰিব লাগিব প্ৰডাক্ট কোড 1 ইয়াত চাওক প্ৰডাক্ট কোড 1ৰ চেল নাম্বাৰটো আহি গৈছে কিন্তু এই চেল নাম্বাৰটো ফ্ৰিজ হৈ আছে মানে লক হৈ আছে গতিকে আমি ৰ'টোক আনলক কৰিব লাগিব গতিকে ৰ'টোৰ আগত যিটো ডলাৰ চিম্বল আছে আমি এই ডলাৰ চিম্বলটোক ৰিমুভ কৰিম ৰ'টো আমাৰ আনলক হৈ গৈছে তাৰপিছত আমি এটা ইকুৱেল চিন দিম ইয়াত আমি প্ৰডাক্ট কোডৰ তলত আমি যিটো ড্ৰপ ডাউন মেনু লগাইছোঁ আমি এই চেলটোত ক্লিক কৰিম প্ৰডাক্ট কোডৰ চেল নম্বৰটো আমাৰ ইয়াত আহি গৈছে এতিয়া আমি যাম ফৰ্মেট এতিয়া ইয়াত আমাৰ ফন্ট আছে বৰ্ডাৰ আছে ফিল আছে আমি যি মন যায় আমি এপ্লাই কৰিব পাৰিম প্ৰথমতে মই ফন্টত গৈছোঁ ফন্টৰ ষ্টাইলটো মোৰ বোল্ড হ'ব লাগে কালাৰটো য়েল্লো হ'ব লাগে বৰ্ডাৰত গৈছোঁ এটা বৰ্ডাৰ থাকিব লাগে বৰ্ডাৰটোৰ কালাৰটো গ্ৰীণ হ'ব লাগে ফিলত গৈছোঁ আমি ফিল কালাৰটো মোৰ ব্লেক হ'ব লাগে এতিয়া আমি অ'কে কৰিছোঁ দেন অ'কে ইয়াত চাওক মোৰ প্ৰডাক্ট কোড 8 চিলেক্ট হৈ আছে 8 চিলেক্ট হোৱাৰ কাৰণে মোৰ এই লিষ্টটোত প্ৰডাক্ট কোড 8 যিমানকেইটা আছে এটা হাইলাইট হৈ গৈছে যদি মই ইয়াক চেঞ্জ কৰি দিওঁ যদি মই প্ৰডাক্ট কোড 11 কৰোঁ তেতিয়াহ'লে 11 চিলেক্ট হৈছে যদি মই প্ৰডাক্ট কোড 15 কৰিলে আমাৰ 15 এনেদৰে আমি কণ্ডিশ্যনেল ফৰ্মেটিং কৰি ল'ব পাৰোঁ এইবাৰ আমি অলপ বেলেগ ধৰণে চাম সেইটো লিখা আছে হাইলাইট ইয়াতে এটা ব্লেংক চেল আছে ব্লেংক চেলটোত মই যেতিয়া কিবা লিখিম মই লিখাটোৰ ওপৰত বেছ কৰি ইয়াত মোৰ এই ডাটাখিনি ফৰ্মেটিং হ'ব তাৰ কাৰণে আমি ক'ত যাম
ডাটাখিনি আমি সিলেক্ট কৰিলো যিমান লাগে ডাটা আছে আমি সিলেক্ট কৰিম হোম টেবত গলো ইয়াত যাম কন্ডিশনাল ফৰমেটিং সেম ফৰ্মুলাটো যাম আমি নিউ ৰুল ইয়াত ৰুম ইয়াত আমি ল'ব লাগিব ইউজ ফৰ্মুলা টু ডিটাৰমাইন হুইচ সেল টু ফৰ্মেট একেটা ফৰ্মুলা আহিব ইয়াতে ক্লিক কৰিলো ইয়াত আমি আমাৰ এই ব্ল্যাঙ্ক সেলটো লম ইকুৱেল ইয়াত মই প্ৰডাক্ট কোডৰ ওপৰত বেছ কৰি মই হাইলাইট কৰিম সেইকাৰণে মই প্ৰডাক্ট কোডত ক্লিক কৰিছো যদি আপুনি বেলেগ কন্ডিশন দিব বিচাৰে তেতিয়াহ'লে বেলেগ সেল সিলেক্ট কৰিব পাৰিব বা বেলেগ কলম সিলেক্ট কৰিব পাৰিব কিন্তু মই কন্ডিশনাল ফৰমেটিংটো কৰিম মই প্ৰডাক্ট কোডটোৰ ওপৰত বেছ কৰি সেইকাৰণে মই প্ৰডাক্ট কোডটো লৈছো প্ৰডাক্ট কোডৰ সেল নাম্বাৰটো মোৰ আহি গৈছে ইয়াতে মই কিবোৰ্ডত F4 প্ৰেছ কৰিছো দুবাৰ ইয়াত মই ফৰমেটত গৈছো ইয়াতে আমি যিকোনো এটা হাইলাইট কালাৰ ইউজ কৰিম মই ইয়াত হাইলাইটেড কালাৰটো দিয়া আছে গ্ৰীণ কালাৰ মই সেইটো কালাৰ সিলেক্ট কৰিছো দেন ওকে ওকে এতিয়া আমি ইয়াত যিটো প্ৰডাক্ট কোডে মই টাইপ কৰিম সেই প্ৰডাক্ট কোডটো ইয়াত লগে লগে মোৰ হাইলাইট হ'ব সাপোজ মই লিখিছো প্ৰডাক্ট কোড 15 15ত যিমানটা প্ৰডাক্ট কোড আছে মোৰ হাইলাইট হৈছে যদি মই প্ৰডাক্ট কোড 6 এন্টাৰ কৰো তাহলে 6 হাইলাইট হৈছে ভাল লাগিছে নিশ্চয় আৰু বহুত এডভান্স আছে আমি লাহে লাহে আলোচনা কৰিম এবাৰ আমি চাম উইকডে ফৰ্মুলা ইয়াত মোৰ 1 বছৰৰ ডাটা আছে ইয়াতে ডেট ফিল্ডটো সানডে কেতিয়া আছে মই নাজানো কিন্তু ইয়াত সানডে যিমান আছে এগুটেই সানডেখিনি হাইলাইট হ'ব লাগে তেতিয়া আমি কন্ডিশনাল ফৰমেটিং কেনেকৈ এপ্লাই কৰিম প্ৰথমতে আমি ডাটাখিনি সিলেক্ট কৰি লম ডেট ফিল্ডৰ পৰা মই সেলসম্যানলৈকে গুটেখিনি সিলেক্ট কৰি লৈছো ইয়াত আমি যাম কন্ডিশনাল ফৰমেটিং ইয়াত যাম নিউ ৰুল ইয়াত আমি একেবাৰে লাষ্ট অপশনটো সিলেক্ট কৰিম ইউজ এ ফৰ্মুলা টু ডিটাৰমাইন হুইচ সেল টু ফৰমেট ইয়াত আমি এটা ফৰ্মুলা লিখিম ইকুৱেল উইকডে ব্ৰেকেট ওপেনিং ডেট সেল নাম্বাৰ ইয়াত আমাৰ ৰ'টো ফ্ৰিজ হৈ আছে ৰ'টো আমি ফ্ৰিজ নকৰো সেইকাৰণে আমি কি কৰিম ডলাৰ চিম্বলটো ৰিমুভ কৰিম কমা 2 আমি এই কাৰণে লিখিছো আমাৰ উইকডেটো আমি মানডে পৰা ষ্টাৰ্ট কৰিম 1 ইকুৱেল টু সানডে 2 ইকুৱেল টু মানডে সেইকাৰণে আমি ইয়াত 2 এন্ট্ৰি কৰিছো ব্ৰেকেট ক্লোজ গ্ৰেটাৰ দেন 6 ইয়াতে যাম আমি ফৰমেট ইয়াত আমি এটা হাইলাইট কালাৰ সিলেক্ট কৰিম মই ৰেড কালাৰ লৈছো ওকে দেন ওকে চাওক এই গোটেই শীটটোত মোৰ যিমানখিনি সানডে আছিলে গোটেই সানডেখিনি ৰেড কালাৰত হাইলাইট হৈছে ভাল লাগিছে নিশ্চয় ভাল লাগিলে মোৰ চেনেলটোক লাইক কৰিব সাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব ধন্যবাদ